Hello friends, good morning. Welcome back to my channel. আশা কৰিছো সকলো ভালে আছে আৰু আমিও ভালে আছো। টেগলাইনটো দেখি আপোনালোকেতো গম পাই গৈছে চাগে আজি ভিডিওটো কিহৰ ওপৰত হয়। তেনেহলে আজি ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোকে শেষলৈকে চাব, তেতিয়া আপোনালোকে গম পাব আমি আজি ট্ৰেইনত কলৈকে জাৰ্ণি কৰি আছো। আহক তেনেহলে আজি ভিডিওটো আৰম্ভ কৰো। বস্তু হৈ গ'ল পেক, এইটো এটা ডাঙৰ বেগ আৰু এফালে সৰু সুৰা বস্তু আৰু লগতে এইটো এটা সৰু বেগ আৰু লগতে এয়া আমি খাই ল'লোঁ আমাৰ ব্ৰেকফাষ্ট। ওলাবলৈ পেকিং কৰা হৈ গ'ল আৰু এতিয়া গা চাইডো ৰেডি হ'ল ব্ৰেকফাষ্ট কৰিবলৈ, যেনেকৈ আপোনালোকক দেখালোঁ। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ অলপ বজাৰলৈ। আহি পালোহি এতিয়া ৰেলৱে ষ্টেচন আৰু আমাৰ সময় হৈছে 8:20, বাট এতিয়া আমাৰ ট্ৰেইন নাই, অলপ সময় আছে আমাৰ ট্ৰেইনলৈ। কিন্তু এতিয়া আমি আহিছোঁ অলপ সুধিবলৈ যে আমাৰ মৰমৰ বসন্তীজনীকো যদি আমি লৈ যাব পাৰোঁ আমাৰ লগতে একেখন ট্ৰেইনতে, তেতিয়া ভাবিছোঁ লৈ যাম। আমাৰ খুব মন আছে আমাৰ বসন্তীকো লৈ যাবলৈ আমাৰ লগতে। আই হোপ লৈ যাব পাৰোঁ, কিন্তু এনেইতো লৈ যাব নোৱাৰি যিখন ট্ৰেইনত আমি টিকেট কাটিছোঁ। তো এনেই আৰু সুধি চাওঁ বা চান্সটো লৈ চাওঁ। এয়া চব প্লেটফৰ্ম পূৰা খালী, কোনো মানুহ নাই ইমান ৰাতিপুৱাই ৰাতিপুৱাই। আশাইটো পাতিদেৱে সুধি আছে এইফালে আমাৰ বাসন্তীক লৈ যাব নোৱাৰি বোলে, বহুত দুখ আছে আমাৰ। আৰু এতিয়া আমি পালোহি সুজুকি শ্ব'ৰুম। এইজনী আমাৰ মৰমৰ বাসন্তী, তাইক নাম্বাৰ প্লেটটো আজি লগাই দিওঁ। এয়া আমাৰ লাগি আছে নাম্বাৰ প্লেট, ফ্ৰণ্টৰখন লগাই আছে। এইখন ফ্ৰণ্টৰখন ধুনীয়াকৈ লাগি গ'ল আৰু এতিয়া লগাই আছে পাছফালৰখন। তাৰপিছত আমাৰ বসন্তীৰ নাম্বাৰ প্লেটো আহি ৰ'ল, তাই ৰেডি হৈ গ'ল একদম ধুনীয়াকৈ। এতিয়া আহি পালোহি ঘৰ, যিহেতু বসন্তীক থৈ যাব লাগিব ঘৰতে। পাতিদেৱে শাশুমাক পূৰা এক্সপ্লেইন কৰি আছে, স্কুটি খোলা মেলা চিষ্টেম চব বুজাই আছে আৰু এইফালে হেলমেটটো দি থৈ যাব লাগিব। এয়া আমি এতিয়া বহি আছোঁ ষ্টেচনত। এতিয়া চব মানুহ কিমান ভিৰ হৈ গ'ল। এইটো এটা আমি খুলিব নোৱাৰিছোঁ, লাঞ্চ পেক কৰি ল'লোঁ, ভেজ লাঞ্চ এটা পেক কৰি লৈছোঁ। আৰু আমি বহি আছোঁ ৰেলৱে ষ্টেচনত, ট্ৰেইন আহিব আৰু আপোনালোকক দেখাম ট্ৰেইন আহিলে। এইখন ট্ৰেইন আহিছে আমাৰ, এইখন আহি গ'ল আমাৰ ট্ৰেইন আৰু এতিয়া আমি যাবলৈ ৰেডি হৈ গ'লোঁ। আমি নিজৰ প্লেটফৰ্মতে ৰখি আছোঁ, আমাৰ B2 হয়, তাতে ৰখি আছোঁ। ট্ৰেইনখন ৰখিলে উঠি দিম আৰু। এয়া পাতিদেৱে পেক চেক চিজিল লগাইছে আৰু ট্ৰেইনতো বেছি মানুহ নাই, বহুত কম মানুহ, ইফালেতো নায়েই মানুহ। ট্ৰেইনত বহিলোঁ, অলপ পাছত ষ্টাৰ্ট হ'ব আৰু আজি বহুত বছৰৰ পিছত ট্ৰেইনত আহিছোঁ। আৰু আমাৰ এতিয়া ট্ৰেইন হৈ গ'ল ষ্টাৰ্ট আৰু এতিয়া আমি ধুনীয়া ধুনীয়া চিনেৰি চাই যাব পাৰিম। আমি যোনডোখৰত বহিছোঁ আমাৰ চিটি ৰোড পালোঁ, তাতে কোনো মানুহ নাই, তলত ওপৰত কোনো ফালেই মানুহ নাই, খালী পাতিদেৱ আৰু ময়ে আছোঁ। বহুত ভাল লাগিছে একচুৱেলি, খালী খালীকৈ, বহুত ৰাতি একচুৱেলি টিকেট কৰিছিলোঁ সেইটো কাৰণে চাগে এনেকুৱা হৈছে। আৰু এয়া ভাবিলোঁ
বহি পিনে চাহ একাপ খাই লওঁ, ফ্ৰেছ লাগিব বুলি চাহ একাপ অৰ্ডাৰ দিলোঁ। ট্ৰেইনত আহি খুব এটা ভাল নাপাওঁ, কিন্তু এইবাৰ ট্ৰেইনত আহি বৰ ভাল লাগিছে। যিহেতু মানুহ বেছি নাই, খালী খালী পূৰা, আৰু যিডোখৰত আমি বহিছোঁ তো আৰুৱে কোনো মানুহ নাই, খালী পাতিদেৱ আৰু মই। চাগে বহুত দেৰিকৈ ছিট বুক কৰিলোঁ, সেইটো কাৰণে কোনো নাই অহা এতিয়ালৈকে। বাট ফিংগাৰ্ছ ক্ৰছ, এতিয়ালৈকে মৰিয়নি পোৱাগৈ নাই। মৰিয়নিত বহুত মানুহ উঠে, তো চাওঁ এতিয়া আগলৈ গৈ মৰিয়নিত কি হয়গৈ, নাজানো একো। ফিলহালৰ কাৰণে ভাল লাগিছে, বহুত মজা কৰি আছোঁ নিৰূপণ আৰু মই। এইটা হ'ল মোৰ ইভিনিং চাই টাইম, মাষ্ট চাই ট্ৰেইনৰ। এতিয়াতো কেতিয়া পাওঁ লাগিছে, আৰু বেছি সময় নাই, আৰু এয়া চাওক সন্ধিয়া হৈ গ'ল। বাট এতিয়া মোৰ টেনশ্যন হৈছে, ট্ৰেইনখন বহুত দেৰি হ'ল, ৰখাই থৈ দিছে, কি জানো হৈছে, এতিয়াতো নাজানো আৰু কেতিয়া পামগৈ। এতিয়া পালোহি আমি জাগি ৰোড, আৰু জাগি ৰোডতহে আহি এট লাষ্ট এই ল'ৰাজন উঠিলে আমাৰ লগত, এইজন পাই গ'লোহি আমাৰ ষ্টেচন। আমাৰ খুব ৰাস্তা বিচাৰি ফুৰিছোঁ, বিকজ ট্ৰেইনত অহা ইমান নহয়, কনফিউজ ক'ত যাব লাগে। গৈ আছোঁ আৰু পাতি দিব পিছে পিছে। এই ৰাতি এতিয়া 10 বাজিলে আৰু আমি পালোঁ, আমি কেব লৈ ল'লোঁ আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ। যেনেকৈ মই আপোনালোকক দেখালোঁ, কালি ৰাতি আমি আহি পালোঁহি, বহুত দেৰি হৈ গৈছিলে, সেইবুলিয়ে মই আৰু ভিডিঅ'টো শেষ কৰিবলৈ আৰু ধৈৰ্য নহয়। তাতে আহি পিনে ৰুম চুম চাফা কৰিলোঁ, বাছ নিজৰ শোৱা ৰুমটো চাফা কৰি ল'লোঁ, গা ধুলোঁ আৰু শুই থাকিলোঁ, আৰু একো কৰিবলৈ ধৈৰ্য নাছিলে। এয়াই মোৰ আছিলে এটা সৰু জাৰ্ণি তিনিচুকীয়াৰ পৰা গুৱাহাটীলে, যিহেতু বাছৰ ৰুট নুখুলিলে আৰু সেইবুলি গুচি আহিলোঁ আৰু ট্ৰেইনতে। বাট বহুত ভাল লাগিলে, বহুত বছৰৰ মূৰত, ইভেন বেছি মানুহ নাছিলে যিহেতু, সেইবুলি আহি খুবেই ভাল লাগিলে। আৰু এবাৰৰ ব্লগটো ইয়াতে সামৰিছোঁ আৰু, আপোনালোকে যদি ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু এনেকেই মোৰ চেনেলটো ছাপোৰ্ট কৰিব, মোক মৰম দিব। আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত, টিল দেন বাই বাই।